নমস্কাৰ অন্য এটা ব্লগলৈ মই আটাইকৈ স্বাগতম জনালোঁ এতিয়া ঘড়ীটো কেইটা বাজিছে চাওকচোন চাৰে আঠটা হৈছে নহয় জানো কিন্তু এতিয়া বাৰটা চাৰে বাৰটা হ'ল আৰু চাৰে বাৰটালৈকে মোৰ টোপনি নাই আৰু এইটো ঘড়ীটো যে লগাইছোঁ ইয়াৰ দিশটো হৈছে উত্তৰ দিশ মানুহে ঘড়ী সদায় উত্তৰ দিশত লগাব লাগে আৰু বেডৰুমত গোল ঘড়ী লগাব লাগে সেই হিচাপে আমাৰ ঠিকে আছে কিন্তু ঘড়ীটো বেটাৰীটোহে নাই এইটোহে প্ৰব্লেম কাৰণ আজি চাৰিদিনমান হ'ল ঘড়ীটো বেটাৰী লগোৱাই নাই আৰু এতিয়া চাৰে বাৰটা বজাত মোৰ একেবাৰে টোপনি অহা নাই চাই লওক এতিয়া চাৰে বাৰটা হ'ল মোৰ একেবাৰে টোপনি নাই আৰু টোপনি নহা কাৰণটো হৈছে আজি মানে মই পি জিত মাংস বনাইছিলোঁ এটা চৰ্টছ বনাম বুলি কিন্তু মানে কি হ'ল মই যিহেতু ভিডিঅ' ৰেকৰ্ডিং কৰিবলৈ হ'লে যদি আমি চৰ্টছ বনাওঁ সদায় মোবাইলটো এনেকৈ দীঘলকৈ ল'ব লাগে আৰু যদি আমি ভিডিঅ' বনাওঁ তেতিয়াহ'লে মোবাইলটো সদায় পঠালিকৈ ল'ব লাগে চৰ্টছ বনালোঁ কিন্তু মই এতিয়া এডিট কৰিবলৈ লওঁতে সেইটো মানে ছয় মিনিট হৈ গ'ল শ্বৰ্টছত যিহেতু এক মিনিটতে থাকে সেইটো কাৰণে এতিয়া ভাবিছোঁ সেইটোকে এতিয়া মই এডিট কৰি আছিলোঁ আৰু এইকেইদিন গৰম ইমান পৰিছে আৰু আমাৰ ৰুমটো যে ইমান গৰম নহয় আৰু সেইটো কাৰণে বেটিক মানে এনেকৈ কাপোৰ নোহোৱাকৈ এনেকৈ শুৱাই থৈ দিওঁ আৰু আমাৰ মায়ে প্ৰায় কয় যে সৰু বাচ্ছাক বা যোনে হ'লেও এনেকৈ গাত মানে কাপোৰ নোহোৱাকৈ শুব নালাগে আৰু বেটীৰ সেইকাৰণে ছাইডত এখন কাপোৰ থৈ দিছোঁ চাদৰ আৰু বাচ্ছাক যি টি কাপোৰ দিব নালাগে কিছুমানে মেখেলা দি দিয়ে মাকবোৰে কিন্তু সেইটো বহুত ভুল এইটোকো দিব নালাগে মই চাদৰ এখন থৈ দিছোঁ কিন্তু চাদৰখনো গৰম গতিকে তাইক মাজে মাজে মই এনেকৈ উদিয়াই দিওঁ কিন্তু মই যেতিয়া টোপনি যাম ন তেতিয়া তাইক মই চাদৰখন বাৰু দিয়ে শুৱাই দিম এতিয়া তাইক মই মাজে মাজে চাদৰখন মানে দাঙি দিওঁ আৰু আৰু এটা কথা যেতিয়া বাচ্ছা টোপনি গৈ থাকে তেতিয়া কেতিয়াও ভিডিঅ' কৰিব নালাগে অৱশ্যে আজিকালি বাৰু এইটো নিয়ম উঠি গৈছে আৰু ইয়াত টোপনি তাই উঠি গ'ল তাই ৰাতি এনেকুৱা হৈ থাকে তাই কি কয় বিচনাখন পূৰা ঘূৰি থাকে কেতিয়াবা কি হয় তাই গৈ গৈ একদমেই বেৰত এবাৰতো সৰুতে কেইবামান যে ফাঁকতে সোমাই সোমাই ধৰিছিলে বাৰু যি কি নহওক এতিয়া মোৰ টোপনি যিহেতু নাই আজি মই ভিডিঅ'টো এডিট কৰিমেই আৰু এডিট কৰা ভিডিঅ'টো মই ইয়াতেই সংযোগ কৰিম আচলতে আজি মই পি জিত মানে মাংস ৰান্ধিছিলোঁ আৰু মই ৰন্ধা ৰেচিপিবোৰ প্ৰায় শ্বেয়াৰ নকৰোঁ ইমান ভালকৈ ৰান্ধিব নাজানো আৰু যিহেতু আমাৰ পি জি ল'ৰাবিলাক নগা সিহঁতে মানে সিহঁতৰ ষ্টাইলৰ খানা বনাবলৈ গ'লে বহুত খৰচ সিহঁতে যিটো ষ্টাইলত খানা বনাই নহয় গতিকে মই এটা চিম্পুল ষ্টাইলত খানা এটা বনাইছিলোঁ ভাই বুলি শ্বৰ্টছ বনাই দিওঁ কিন্তু নহ'ল ছয় মিনিট হৈ গ'ল গতিকে এই ভিডিঅ'টোতে কি বনালোঁ মানে সেইটো মই দেখুৱাব খুজিছোঁ গতিকে মোৰ ভিডিঅ'টো চাই থাকিব আজি ব্লগটো মই এনেকৈ ষ্টাৰ্ট আৰু এণ্ডিং কৰিলোঁ বাই বাই গাই ষ্টুডেণ্টবোৰক সন্তুষ্ট কৰিবলৈ বহুত দিগদাৰ কাৰণ সিহঁতে গোটেইকেইটা নগা ল'ৰা কাৰণ সিহঁতৰ খাদ্য খোৱা ষ্টাইলো বা মাংস বনোৱা ষ্টাইলো আমাৰ লগত নিমিলে গতিকে এটা প্ৰচেছতে মই মাংস বনোৱাটো বে ভাল বুলি ভাবোঁ যিহেতু নহ'লে মই যোৰাবগৈ নোৱাৰোঁ কাৰণ সিহঁতে যিটো ষ্টাইলত মাংস বনাই তেলো বহুত লাগে আৰু বিলাহী লাগে মছলা বহুত লাগে সেইটো কাৰণে যিহেতু মই ইমান তেনেকৈ বনাব নোৱাৰোঁ ৰেগুলাৰ গতিকে মই এটা ষ্টাইলত সদায় মাংসখিনি বনাওঁ প্ৰথমতে মাংস মই আধা কেজি আনিছোঁ পাঁচটা ষ্টুডেণ্টৰ কাৰণে আৰু এইখিনি মই সৰু সৰু টুকুৰাকে প্ৰথমতে কাটি ল'ম মাংসখিনি মই সৰু সৰুৱে কৰি ল'লোঁ কাৰণ সিহঁতৰ মই কালি ঘৰৰ পৰা দিয়া মাংস অকণমান টেষ্ট কৰিছিলোঁ সিহঁতৰ মাংসবোৰ একদম সৰু সৰু কৰি টুকুৰা টুকুৰ কৰিহে সিহঁতে বনায় গতিকে মাংসবোৰ একদম সৰু সৰু টুকুৰা কৰি ল'লোঁ এতিয়া মই ইয়াতে আৰু লগা স্পাইলৰ খানা বনাবলৈ হ'লে সিহঁতে এদিন মোক বনাই দেখুৱাইছিলে যে গোটেইখিনি তেলত এটা এটাকৈ ফ্ৰাই কৰি ল'ব লাগে মাংস আৰু আলু কিন্তু তেনেকৈ যদি মই সিহঁতক পিজি বনাই খুৱাওঁ তেতিয়াহ'লে মোৰ সিমান মানে পিজি যিহেতু আমি ইমান খৰচ কৰিব নোৱাৰোঁ গতিকে ইয়াতে সৰু সৰুকৈ টুকুৰাকৈ কাটি লোৱা এইখিনিতে যিমানবোৰ মছলা দিম যেনেকৈ জিৰা ধনিয়া মিট মছলা গৰম মছলা হালধি নিমখ তেল গোটেইখিনি প্ৰথমতে সানি মেইনটেইনেছ কৰি ল'ম কমপ্লিট আধা ঘণ্টা মেইনটেইন হ'ব দিলোঁ থৈ দিলোঁ এতিয়া মই ইয়াত তেল গৰম কেৰাহীত গৰম হ'ল তেল দিম আৰু ইয়াত আলু পিঁয়াজ কাটি লৈছোঁ তেল অলপেই দিম যিহেতু দিয়া আছে মাংস তেল কমপ্লিট গৰম হ'ল এতিয়া ইয়াতে পিঁয়াজ দিম তেলকেইটা দি দিছোঁ ভালকৈ ৰঙা পোৱালৈ ইয়াত ভাজিম ধুনীয়াকৈ ৰঙা পৰিলে ৰঙা পৰাৰ পিছত এনেকৈ ঢাকি ৰখা মাংসখিনি এনেকৈ দি দিম হাই ফ্লেমত পূৰা ভাজি থাকিম হাই ফ্লেমত পূৰা ভাজি থাকিম ধুনীয়া হৈছে ইয়াত এতিয়ালৈকে একো দিয়া নাই হালধি নিমখ একো দিয়া নাই টেষ্টটো পিছত কৰিম অলপ সিজি যোৱাৰ পিছত হেৰি এতিয়া এতিয়া ঢালি দিম আলু কটা আলুখিনি এতিয়া আকৌ হাই ফ্লেমত ভালকৈ লৰাম আৰু হালধি নিমখ তেতিয়া দিম যেতিয়া হোৱাৰ পিছত টেষ্ট কৰি চাম অলপ যদি হালধি নিমখ কিবা নহয় বা নিমখটোৱে নহ'ব তেতিয়া অকণমান ঢালি দিম এয়া কালাৰটো ধুনীয়াই হৈছে মছলাটো য'ত ৰাখিছিলোঁ মাংসখিনি তাতেই পানী এনেকৈ অকণমান নিদিম বেছি পানী নিদিওঁ এইখিনি বেছি পানী দিলে এইটো বইল টাইপৰ হৈ যাব এতিয়া লাহেকৈ পানীখিনি এনেকৈ দি দিলোঁ এতিয়া এখন ঢাকোন মাৰি দিম